গাইজ, সবকে মোৰ নমস্কাৰ। ফ্ৰেণ্ডছবিলাকক, হেল্ল' ছোৱালীবিলাকক, হেই বিউটিফুল, ৱেলকাম টু মাই ইউটিউব চেনেল কুল বয় ব্লগ। এতিয়া মই যাম ব্ৰহ্মপুত্ৰ ঘাট, তাকে পানী কিমান বাঢ়িছে আপোনাক দেখাম। চ' আপোনালোকে আজি মোৰ ভইচটো ক্লিয়াৰ নহয়, মই ফাৰ্ষ্ট ভিডিঅ'ত কৈছিলোঁ মোৰ ভইচটো ক্লিয়াৰ নহয়। চ' মই আজিও মোৰ ভইচ অলপ ক্লিয়াৰ কৰাৰ চেষ্টা কৰিম। চ' আপোনালোকে যেন মাইণ্ড নকৰে, বলো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলো। চ' আমি আহি পালোঁ ব্ৰহ্মপুত্ৰ ঘাট, বলো পানী দেখা কেনেকুৱা বাঢ়িছে। এই চাওক, এই পিনেটো খোজকাঢ়ি যাওঁ, মোৰ ভৰি সোমাই যাব। চাই এই পিংকি নাযাওঁ, আমি এই পিংকি যাওঁ, আমি এই পিংকি নামি যাওঁ, নামি গ'ল এই পিংকি। এয়া আমি আহিলোঁ। এই চাওক কিমান লেতেৰা পানী হৈছে, চাওক চাওক কিমান লেতেৰা পানী হৈছে। ইয়াৰ পৰা পানী উঠেই, পানী ইমান বাঢ়িছে। ত' এতিয়া আমি এইটো আপোনাৰ ক্লজ ভিউটো আপোনাক দেখাম, ক্লজ ভিউটো আপোনাক দেখাই কিনে মই আকৌ আহি আছোঁ। বাই বাই। মই আহি গ'লোঁ আকৌ। এই চাওক কিমান পানী হৈছে, বাপে বাপ, আপোনাৰ পানী দেখা আছে বোলো, বোলো আপোনাৰ পানী দেখাওঁ মই। এই চাওক কিমান পানী চাইছে আপোনালোকে, এই চাওক বাপৰে কিমান পানী, অ' বাপৰে, একেবাৰে পানীত যাওঁ নহয়, উকি যাম মই, উকি কেনে মৰিও যাব পাৰিছোঁ মই, আৰু নাযাওঁ। এই চাওক কিমান পানী হৈছে, আপোনাক আগু অলপ দেখাম পানী কক কক হৈছে। বলক বলক মই যাওঁ, আগু ওচৰ যাওঁ, বলক। এই চাওক কিমান পানী হৈছে, বলক বলক, আৰামছে গে, আৰামছে, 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 আৰামছে। এই চাওক কিমান পানী হৈছে, এই চাওক দেখিছে কিমান পানী হৈছে, চাওক ইমান পানী উঠে। আৰু এতিয়া এই ব্ৰহ্মপুত্ৰ পানী ভৰলুমুখৰ ব্ৰিজৰ ওপৰত উঠি গৈছে। চ' এতিয়া ভৰলুমুখৰ ব্ৰিজটো, ভৰলুমুখৰ ব্ৰিজ যোনটো এই পানীত ডুবি গৈছে, অলপ পানী কলক গৈছে, পানী বহুত বাঢ়িছে। চ' এতিয়া বৰষুণ দিছে, ৰ'দো নাইকিয়া, ইমান পানী শুকোৱা নাই, আজি ইমান বৰষুণ দিয়া নাই, আজি বহুত আগতীয়া বহুত বৰষুণ দিছিল। চাওক কিমান পানী উঠে, খাইছে চাগে। চ' এতিয়া মই উঠো এতিয়া, এতিয়া মই এতিয়া এই ভিডিঅ'টো এণ্ড কৰিম। চ' এইটো মোৰ ছেকেণ্ড ব্লগ, চ' হোপ ইউ অল লাইক দিছ ভিডিঅ' এণ্ড এজ ৱেল এজ ছাবস্ক্ৰাইব, শ্বেয়াৰ এণ্ড কমেণ্ট ইয়ৰ ভিডিঅ'জ ইফ ইউ লাইক ইট, এণ্ড প্লিজ চবকে অনুৰোধ জনাইছোঁ কি এই ভিডিঅ'টো যেন ছাবস্ক্ৰাইব কৰে, শ্বেয়াৰ কৰে, লাইক কৰে। চ' মই এতিয়া ৰাখোঁ, বাই বাই।